নমস্কাৰ আপোনালোক সকলোকে লাডু ৰেচিপিকে ইউটিউব চেনেলত স্বাগতম জনাইছোঁ মই হৈছোঁ শিৱসাদ কণিকৰ বন্ধু অকল আমি একেৰাশে আছাম পুলিচৰ এ বি ইউ বি ৰিটাৰ্ণ এক্সামৰ প্ৰতি লক্ষ্য ৰাখি বিভিন্ন ধৰণৰ প্ৰশ্ন আলোচনা কৰি আহি আছোঁ এতিয়া কথাটো হ'ল যে আমি যিবোৰ প্ৰশ্ন আলোচনা কৰিছিলোঁ এই প্ৰশ্নবোৰ অসম পুলিচৰ যি চিলেবাছ আছে এই চিলেবাছৰ অন্তৰ্ভুক্ত হয়নে বা ছিলেবাছৰ ভিতৰত হয়নে গতিকে এই প্ৰশ্নটোৰ উত্তৰ আমি এতিয়া কৰিবলৈ যাওঁতে কি কৰিব লাগিব আমি অসম পুলিচৰ যিটো চিলেবাছ আছে আমি চিলেবাছটো তন্নতন্নকৈ চাব লাগিব কিন্তু এতিয়া প্ৰশ্নটো হ'ল যে যিটো অসম পুলিচৰ ৱেবচাইট ৱেবছাইটত আজিলৈকে এ বি ইউ বিৰ কাৰণে যিখন অফিচিয়েল ন'টিছ দিছিলে তাত কোনো ধৰণৰ ছিলেবাছ তেওঁলোকে দিয়া নাই তেওঁলোকে মাত্ৰ এটা কথা উল্লেখ কৰিছিলে যে ক্লাছ নাইন আৰু টেন লেভেলৰ প্ৰশ্ন পৰীক্ষাত আহিব এতিয়া আমি কেনেকৈ জানিম যে পৰীক্ষাত প্ৰকৃততে কি কি আহিব পাৰে বা কি কি নাহিব তাতোতকৈ এটা ডাঙৰ প্ৰশ্ন হৈছে যে অসমীয়া ব্যাকৰণ পৰীক্ষাত এইবাৰ আহিব নে নাহে গতিকে বন্ধুক এই বিষয়ে আমি বিস্তৃতভাৱে আলোচনা কৰোঁ বন্ধুসকল আমি যিহেতু ছিলেবাছ পোৱা নাই অৰ্থাৎ অফিচিয়েল চিলেবাছটো আমি পোৱা নাই যদিহে আমি তেনেধৰণে নেপাওঁ আমিতো পঢ়িব লাগিব গতিকে আমি কি কি পঢ়িম বা কি কি পঢ়িলে আমি বেছিকৈ আমি লাভান্বিত হ'ব পাৰিম গতিকে এই প্ৰশ্নটো উত্তৰ মোৰ হাতত আছে যে আমি পুৰণা যিখন প্ৰশ্ন পেপাৰ আছিলে প্ৰশ্ন পেপাৰত কি কি প্ৰশ্ন আছিলে তাৰ ওপৰত বেছ কৰি আমি পঢ়িম গতিকে আপুনি যদি নেটত গৈ ৱেবছাইটত চাই যে আপোনালোকে ৱেবছাইটৰ কথা কৈছোঁ মানে এইটো নহয় যে মই যিটো আছাম পুলিচৰ এ বি ইউ বি অফিচিয়েল ৱেবছাইট তাৰ কথা কোৱা নাই আপোনালোকে নেটত যদি ছাৰ্চ কৰে যে আম পুলিচৰ এ ই ই ইউ বিৰ কাৰণে ছিলেবাছ বিভিন্ন ধৰণৰ ৱেবছাইট আছে তেওঁলোকে বিভিন্ন ধৰণৰ প্ৰেটিকশ্যন কৰি কিছুমান চিলেবাছ বনাই থৈছে গতিকে সেই চিলেবাছসমূহৰ ভিতৰতে এটা ইম্পৰ্টেণ্ট চিলেবাছ হৈছে এই চিলেবাছটো মই যিটো চিলেবাছৰ কথা কৈছোঁ এইটো আপোনালোকৰ আছাম পুলিচৰ এটা এক্সামত লোৱা ছিলেবাছ আছিলে গতিকে এই পৰীক্ষাত যিটো আমাৰ লাষ্ট পৰীক্ষা হৈছিলে আছাম পুলিচৰ এ বি ইউ বিত তাতো এই যিকেইটা চিলেবাছ লৈছোঁ এই চিলেছকেইটাই কভাৰ কৰা হৈছিলে গতিকে বোলো কি কি কভাৰ কৰিছিলে আমি এবাৰ চাই লওঁ যিটো লাষ্ট এক্সাম হৈছিলে তাত কি কি আছিলে বন্ধুসকল এলিমেণ্টেৰী এৰিথমেটিক অৰ্থাৎ তাত কি আহিছিলে গণিতৰ বিষয়ে আপোনালোকৰ প্ৰশ্ন আহিছিলে জেনেৰেল ইংলিছৰ ওপৰত আহিছিলে অৰ্থাৎ গ্ৰামাৰৰ বিষয়ে ইংলিছ গ্ৰামাৰ ওপৰত প্ৰশ্ন আহিছিলে এটা কথা মনত ৰাখিব বহুতে মোক এইটো প্ৰশ্ন সোধে আচলতে এইটো সুধিবলগীয়া প্ৰশ্ন নহয় যে ইংলিছ গ্ৰামাৰ প্ৰশ্নবিলাক অসমীয়াত আহিব নে ইংৰাজীতে আহিব মনে ৰাখিব ইংলিছ গ্ৰামাৰ প্ৰশ্ন সদায় ইংৰাজীতে আহিব অসমীয়াত অহাৰ কোনো প্ৰশ্নই নাহে আৰু লগতে যদি অসমীয়া ব্যাকৰণ প্ৰশ্ন আহে তেতিয়াহ'লে অসমীয়াত আহিব তাত কোনো ধৰণৰ ইংৰাজী এটা শব্দ আপোনালোকে দেখিবলৈ নাপায় গতিকে এই প্ৰশ্নটো সোধা প্ৰশ্ন প্ৰকৃততে নহয় তথাপিতো বহুতে সোধে তাৰ কাৰণে মই আপোনালোকক কনফাৰ্ম কৰি দিলোঁ তাৰপিছত আটাইতকৈ ইম্পৰ্টেণ্ট টপিকটো হৈছে লজিকেল ৰিজনিং অৰ্থাৎ ৰিজনিঙৰ বিষয়ে মই অলৰেডি বিভিন্ন ধৰণৰ প্ৰশ্ন আলোচনা কৰিছোঁ মোৰ চেনেলৰ যোগেদি নহয় জানো গতিকে এইটো এটা মোৰ মষ্ট ইম্পৰ্টেণ্ট টপিক আছাম পুলিচৰ এ বি ইউ বি পৰীক্ষাৰ কাৰণে তাৰপিছত কৈছে যে আছাম হিষ্ট্ৰি জিঅগ্ৰাফী পলিটি ইকনমি জেনেৰেল এৱাৰনেছ জেনেৰেল নলেজ আৰু কাৰেণ্ট এফেয়াৰ্ছ অৰ্থাৎ এইখিনি গোটেইখিনি হৈছে জেনেৰেল নলেজৰে এটা পাৰ্ট গতিকে এইখিনি প্ৰশ্ন যিটো লাষ্ট এ বি ইউ বি পৰীক্ষা হৈছিলে তাত আমি দেখিবলৈ পাইছিলোঁ চ' মই ভাবোঁ আপোনালোকৰ যিটো আহিবলগীয়া এক্সাম আছে সেই এক্সামটোত এই যিকেইটা মই আপোনালোকক টপিক ক'লোঁ এই টপিককেইটাৰ পৰা প্ৰশ্ন আহিব গতিকে আপোনালোকে তাৰ কাৰণে প্ৰস্তুতি কৰাটো ভাল হ'ব ইয়াত যদি আপোনালোকে চাই ভালদৰে লক্ষ্য কৰিলে দেখা পাব যে কুৱেশ্যন কিমান হ'ব বন্ধুকল হাণ্ড্ৰেডটা আপোনালোকৰ যিটো পৰীক্ষা হ'ব পৰীক্ষাত এশটা প্ৰশ্ন আহিব কিন্তু মনত ৰাখিব এশটা প্ৰশ্ন আহিলেও আপোনালোকৰ কিন্তু মুঠ নাম্বাৰ পঞ্চাছ হ'ব তাৰমানে দুটা প্ৰশ্নতহে আপোনালোকৰ এক নম্বৰ পাবলৈ সক্ষম হ'ব গতিকে এই কথাটো আপোনালোকে মনত ৰাখিব এতিয়া প্ৰশ্নটো হ'ল যে যিটো আমাৰ ছিলেবাছৰ ভিতৰত বা বাহিৰত আমি গম নাপাওঁ প্ৰকৃততে আছামিছ লেংগুৱেজৰ ওপৰত অৰ্থাৎ অসমীয়া ব্যাকৰণৰ ওপৰত কোনো প্ৰশ্ন আহিবনে নাখে মই কওঁ আপোনালোকক যিহেতু আজিকালি পৰীক্ষাবিলাক কোনোবা এখন ইউনিভাৰ্চিটিত কণ্ডাক্ট কৰে আৰু যদি ইউনিভাৰ্চিটিত কণ্ডাক্ট কৰে তেনেহ'লে অসমীয়া যিটো ব্যাকৰণ এই ব্যাকৰণটো অহাৰ সম্ভাৱনা খুবেই আছে চ' মই ভাবোঁ আপোনালোকে অসমীয়া ব্যাকৰণ আৰু ইংলিছ গ্ৰামাৰ এই দুইটা চেপ্তাৰে ভালদৰে চোৱাটো বেছি ভাল হ'ব বুলি মই ভাবোঁ আপোনালোকে দুইটা বিষয়ে ভালদৰে লক্ষ্য কৰক কাৰণ অলৰেডি মই কৈছোঁ যে আপোনালোকক ৰিজনঙৰ ওপৰত আপোনালোকে পঢ়িয়ে আছে ৰিজনিঙৰটো ম'ষ্ট ইম্পৰ্টেণ্ট টপিক হয় তাৰ উপৰি আৰু এটা টপিক হয় কি এটা হৈছে যে মেথামেটিক্স মেথামেটিকছৰ বিষয়ে আপোনালোকে পঢ়িবলৈ আৰম্ভ কৰি দিয়ক আৰু আছাম হিষ্ট্ৰি জিঅ'গ্ৰাফি আম পলিটি বা ইণ্ডিয়ান পলিটি এইবিলাকো বহুত ইম্পৰ্টেণ্ট টপিক হয় গতিকে এইবোৰ টপিক পঢ়াৰ উপৰিও আপোনালোকে কি কৰিব লাগে ইংলিছ গ্ৰামাৰ আৰু লগতে অসমীয়া ব্যাকৰণো পঢ়িবলৈ আৰম্ভ কৰি দিয়ক যদি ভাবে যে অসমীয়া ব্যাকৰণ পৰীক্ষাত নাহে যদি পৰীক্ষাত আহি যায় তেনেহ'লে আপোনালোকৰ কাৰণেই এটা অসুবিধাৰ সৃষ্টি হয় চ' এইটো এটা বন্ধুসকল মই হোৱাটছএপৰ ষ্টেটাছত পোৱা এটা ছিলেবাছ হয় কোনোবা মোৰ লগৰজনে ষ্টেটাছত লগাইছিল আৰু মই তেওঁক ন'টিছখন খুজিছিলোঁ যদিও তেওঁ নটিছখন নিদিলে কৈছে যে মোৰ ওচৰত ন'টিছখন নাই মাত্ৰ মই এই স্ক্ৰীণশ্বটটোৱে পাইছোঁ তাত লিখা আছিলে যে আছাম পুলিচ কনষ্টেবল ৰিটাৰ্ণ টেষ্ট কুৱেশ্যন পেপাৰ টুৱেণ্টি টুৱেণ্টি অৰ্থাৎ দুহেজাৰ বিছনৰ যি পৰীক্ষা হৈছিল বুলি কৈছে দুহেজাৰ বিছ চনৰ কনষ্টেবলৰ পৰীক্ষা হৈছিল নে নাই কোৱা মই নাজানো কিন্তু ইয়াত উল্লেখ কৰিছে যে ছাবজেক্ট যিটো পৰীক্ষাত আহিছিলে তাত কি কি আহিছিলে জেনেৰেল নলেজ ৰিজনিং মেথমেটিক্স আৰু আছামিছ লেংগুৱেজ ছ' মই ভাবোঁ আছিছ লেংগুৱেজ অহাৰ সম্ভাৱনা আছে চ' আপোনালোকে আছামিছ লেংগুৱেজৰ ওপৰতো অলপ গুৰুত্বপূৰ্ণ সহকাৰে পঢ়িবলৈ আৰম্ভ কৰি দিয়ক চ' মই ভাবোঁ আজি যিটো ভিডিঅ' আছিলে এই ভিডিঅ'টো আপোনালোকক নিশ্চয় হেল্পফুল হ'ল কি কি পঢ়িব লাগিব কি কি পঢ়িব নালাগে এইখিনি কথা আপোনালোকে নিশ্চয় জানিব পাৰিলে যদি ভিডিঅ'ত ভাল পালে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আজিলৈ ইমানে আছিল ধন্যবাদ